বান তই নাহিবি আমাৰ মাজলৈ দুখীয়াৰ সপোনবোৰ ভাঙি চুৰমাৰ কৰিবলৈ খৰালি হো পাহাৰৰ মোহনায়েদি নিৰবিচ্ছিন্নভাৱে বৈ অহা নদীখনি আজি যেন হঠাৎ পৰিৱৰ্তন নিশাটোৰ ভিতৰতেই তই কিয় ললি অন্য এটি ৰূপ চাৰিওফালে মাথো হাই উৰুমি চিঞৰ বাখৰ তোৰ উগ্ৰ ৰূপ দেখি শান্তভাৱে বৈ অহা নদীখনি আজি যেন অশান্ত ৰূপ বান তই নাহিবি আমাৰ মাজলৈ খুৱা ঢলপুৱাতে কান্ধত নাঙলটি লৈ ঢাপলি মেলিছে নন্দকাইটিয়াই পথাৰলৈ বুলি চন পৰি থকা মাটিডোখৰত সপোন সিঁচিবলৈ নাঙলৰ হিৰলোত যেন বিচাৰিছে অন্য এটি জীৱন চাহ জলপান পথাৰত দিবলৈ খুৱা শালি জালি আহিছে ৰূপহীজনী তাইও হাতত কঠীয়াৰ বোল লৈ ইতিমধ্যে পথাৰ বোকা পানীৰ সৈতে সম্পৰ্ক গঢ়ি তুলিছে তাইৰ হাতৰ স্পৰ্শত যেন সেউজীয়া হৈ পৰিব পথাৰখন গধূলি গৰু গাই কেইজনীও বৰকৈ হেম্বেলিয়াইছে পৰুৱাবোৰো উঠি আহিছে মাটিৰ ওপৰলৈ আজলি আইক সুধিলোঁ এয়া কি অমংগলৰ চিন নেকি বাৰু ফৰকাল আকাশখনি চানি ধৰিলে কলীয়া ডাৱৰে দূৰণিত ৰিণিকি বাজি থকা গৰখীয়া বাঁহীৰ সুৰ স্তব্ধ হৈ পৰিল হঠাতে চাৰিওফালে মাথো পানী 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 চেহ পথাৰত এৰাল দি থোৱা মহৰ খুটিলৈ এবাৰো যাবলৈ নহল পানীৰ মাজতেই চাগে এনেদৰে ৰাতিটো ককপকাই থাকিব আজুককাৰ আপুৰুগীয়া সম্পদবোৰ বান কি যে নিষ্ঠুৰ তই কিয় বাৰে বাৰে আহ আমাৰ মাজলৈ নমতাকৈ মনে মনে আৰু সকলো কাঢ়ি লৈ যাওঁ কাৰোবাৰ উৰুষা বজা কাৰোবাৰ বহুদিনীয়া সপোনবোৰ ভাঙি লৈ যাওঁ আৰু কাৰোবাৰ আত্মীয় স্বজন নতুবা কণ কণ মইনা মাইনীহঁতৰ সপোনৰ বাট বুটলিবলৈ লোৱা ফলি কিতাপবোৰ সৰুতে দেউতাক হেৰুৱালোঁ গাঁৱলৈ দুৰ্ভিক্ষ অহাৰ সময়ত আজিও মনত পৰে আমাৰ সুখৰ সংসাৰখন কিদৰে থানপান হৈছিল বানৰ কবলত পৰি প্ৰবল বতাহ ধুমুহা বৰষুণ মেঘৰ গাজনি আদি তহিলং কৰা আমাৰ সুখৰ ঘৰখন ভনীটিও তয়ে জিনিব লাগিব জগত সমাজৰ আগত তয়ে চিনাকি কৰাই দিব লাগিব আমাক সেউজীয়া পথাৰখনি পানীৰে উপচি পৰিল জীয়াত হলে ডুবাই থৈ গ'ল আমাৰ বাপতি সাহোন সম্পদবোৰ বাৰিষাৰ বলিয়াবানে তিয়াই থৈ গ'ল আমাৰ খুৱনি গাঁওখনিক নিশাটোৰ ভিতৰতে যেন চাৰিওফালে মাথো হাহাকাৰ সকলোৱে উঠি পৰি লাগিছে নিজৰ বহুমূলীয়া জীৱন বচোৱাত কোনোৱে মথাউৰিত কোনোৱে ওখ ঘৰৰ চালৰ ওপৰত আৰু কোনোৱে প্ৰকাণ্ড গছত উঠি ক্ষণ গণিব ধৰিছে মৃত্যুৰ বাবে